দিল্লীৰ পৰৱৰ্তী মুখ্যমন্ত্ৰী আতিশী মাৰ্নেনা। আপৰ বিধায়িনী দলৰ বৈঠকত পৰৱৰ্তী মুখ্যমন্ত্ৰী ৰূপে বাছনি আতিশী। মুখ্যমন্ত্ৰী ৰূপে কেজৰিৱালে প্ৰস্তাৱ কৰে আতিশীৰ নাম। কেজৰিৱালৰ পদত্যাগৰ পিছতে কাৰ্যভাৰ গ্ৰহণ কৰে আতিশীয়ে। দিল্লীৰ আবকাৰী কেলেংকাৰী গোচৰত অভিযুক্ত মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে কাৰাগাৰৰ মুক্তি লাভ কৰাৰ পিছত মুখ্যমন্ত্ৰীৰ পদ ত্যাগ কৰাৰ কথা ঘোষণা কৰিছিল। কেজৰিৱালৰ এই ঘোষণাৰ পিছতে দিল্লীবাসীৰ লগতে ৰাজনৈতিক মহলতো আৰম্ভ হৈছিল জল্পনা কল্পনা। কোন হ'ব দিল্লীৰ পৰৱৰ্তী মুখ্যমন্ত্ৰী? অৱশেষত মঙলবাৰে অৱসান ঘটিল সকলো উৎকণ্ঠাৰ। আম আদমি পাৰ্টীৰ বিধায়িনী দলৰ বৈঠকত দিল্লীৰ নতুন মুখ্যমন্ত্ৰী ৰূপে বাছনি কৰা হয় দলৰ আগশাৰীৰ নেত্ৰী আতিশী মাৰ্নেনাক। মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে পৰৱৰ্তী মুখ্যমন্ত্ৰী ৰূপে আতিশীৰ নাম প্ৰস্তাৱ কৰাৰ পিছতে দলৰ সকলো বিধায়কে সমৰ্থন জনোৱাৰ লগতে বিধায়িনী দলৰ নেতৃৰূপে বাছনি কৰে আতিশীক। মুখ্যমন্ত্ৰীৰ গুৰুদায়িত্ব গ্ৰহণ কৰি অৰবিন্দ কেজৰিৱালৰ প্ৰতি ধন্যবাদ জ্ঞাপন কৰে আতিশীয়ে। মেৰে গুৰু অৰবিন্দ কেজৰিৱাল জী কা ধন্যবাদ কৰনা চাহতি হু জিনহনে মুঝে ইতনি বড়ি জিম্মেদাৰী দি অৰ ইছ জিম্মেদাৰী কে লিয়ে মুঝ পে ভৰোসা কিয়া। ইয়ে সিৰ্ফ আম আদমি পাৰ্টি মে হো সকতা হে, অৰবিন্দ কেজৰিৱাল জী কে নেতৃত্ব মে হো সকতা হে কি এক ফাৰ্ষ্ট টাইম পলিটিশিয়ান এক ৰাজ্য কি মুখ্যমন্ত্ৰী বনে। মই এক সামান্য পৰিবাৰ সে আতি হু, শায়দ কিছি অৰ পাৰ্টি মে হোতি তো চুনাৱ কি টিকট ভি নাহি মিলতি। উল্লেখ যে আপৰ জ্যেষ্ঠ নেত্ৰী আতিশী সম্প্ৰতি অধিষ্ঠিত হৈ আছে দিল্লী চৰকাৰৰ কেইবাটাও গুৰুত্বপূৰ্ণ বিভাগৰ মন্ত্ৰী পদত। শিক্ষা আৰু গড়কাপ্তানি বিভাগৰ গুৰু দায়িত্ব পালন কৰাৰ লগতে দলীয় কাম কাজো সুচাৰুৰূপে পৰিচালনা কৰি আহিছে আতিশীয়ে। দিল্লীৰ শিক্ষা ব্যৱস্থাৰ সংস্কাৰৰ বাবেও কাম কৰি আহিছে আপৰ নেত্ৰীগৰাকীয়ে। দিল্লী কেবিনেটৰ একমাত্ৰ মহিলা মন্ত্ৰীৰূপে 14টাকৈ দপ্তৰৰ দায়িত্বত আছে আতিশী। আবকাৰী কেলেংকাৰীত উপ মুখ্যমন্ত্ৰী মনীষ সিসোদিয়াৰ গ্ৰেপ্তাৰৰ পিছতে মন্ত্ৰিত্ব লাভ কৰিছিল আতিশীয়ে। এইবাৰ মুখ্যমন্ত্ৰীৰূপে দিল্লীবাসীৰ সুৰক্ষা নিশ্চিত কৰাৰ প্ৰতিশ্ৰুতি দিয়ে তেওঁ। তো দিল্লী কে লোক আম আদমি পাৰ্টী কে বিধায়ক আৰু মই আগলে কুছ মহিনো তক চুনাৱ তক মুখ্যমন্ত্ৰী হোনে কে নাতে আব এক হি উদ্দেশ্য সে কাম কৰেংগে। মই দিল্লী কি লোগো কি ৰক্ষা কৰনে কি কোশিশ কৰুংগি আৰু অৰবিন্দ কেজৰিৱাল জী কে মাৰ্গদৰ্শন মে দিল্লী কি চৰকাৰ চলাওংগি। দিল্লীৰ মুখ্যমন্ত্ৰীৰূপে দায়িত্ব পালন কৰিবলৈ ইতিমধ্যে সাজু হৈছে আতিশী। কিন্তু কোন এই আতিশী মাৰ্নেনা? ৰাজনীতিৰ সৈতে কেনেদৰে জড়িত হ'ল আতিশী? মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ পদাংক অনুসৰণ কৰিয়েই ৰাজনীতিত ভৰি দিছিল আতিশীয়ে। ৰাজনীতিৰ পথাৰত কেজৰিৱাল হৈছে আতিশীৰ গুৰু। কেজৰিৱালৰ সৈতে অতি ঘনিষ্ঠ আতিশী 2018 চনলৈকে আছিল দলৰ উপদেষ্টা। অক্সফৰ্ড বিশ্ববিদ্যালয়ৰ শিক্ষাৰে শিক্ষিত আতিশী মাৰ্নেনা স্নাতকোত্তৰ শ্ৰেণীত বিশ্বখ্যাত ৰোড স্কলাৰশ্বিপ পাইছিল আতিশীয়ে। দিল্লীৰ ছেইণ্ট ষ্টিফেন্স কলেজৰ টপাৰ আছিল আতিশী মাৰ্নেনা। কেজৰিৱাল সিসোদিয়াকেই ধৰি আপৰ কেইবাজনো শীৰ্ষ নেতাৰ গ্ৰেপ্তাৰৰ পিছত দলৰ গুৰিধৰতাসকলৰ ভিতৰত অন্যতম আছিল আতিশী। 2020ত দিল্লীৰ কালকাজী সমষ্টিৰ পৰা বিধায়কৰূপে নিৰ্বাচিত হয় তেওঁ। 2025ৰ ফেব্ৰুৱাৰীত দিল্লী বিধানসভাৰ নিৰ্বাচন অনুষ্ঠিত হোৱালৈকে মুখ্যমন্ত্ৰীৰ কাম কাজ চম্ভালিব আতিশীয়ে। নেশ্যনেল ডেস্ক, NK TV।